আমাৰ হাতত এতিয়া অন্য উপায় নাই মা আবেগত বিবেক নেহেৰুৱাবা আৰু বৰ্তমান পৰিস্থিতিৰ সেয়াই দাবি নিৰৱৰ দৰে সৰ্বগুণ সম্পন্ন মানুহ খুব কম জন্ম হয় ইমান সত মানুহৰ কেনেকৈ অপমৃত্যু হ'ব পাৰে বন্ধ কৰক পেহি বন্ধ কৰক আপোনাৰ অভিনয় আপোনাৰ চকুত অনুশোচনা নাই পুনৰ কিবা নতুন ষড়যন্ত্ৰহে আভাস পাইছো কাঞ্চনে কিয় পুনৰ বিয়া হ'ব বিচাৰিব কওকচোন কাঞ্চনে কেতিয়াও নিজৰ সুখৰ কথা চিন্তা নকৰে কিন্তু আপুনি চিন্তা কৰিব লাগিব কাঞ্চনৰ সুখৰ কথা মোৰ এটা অনুৰোধ তুমি ৰাখিবা তুমি তোমাৰ ৰুমত থাকাগৈ যিটো ৰুমত তুমি নীৰৱৰ পত্নী হৈ আহিছিলা তাত এতিয়াও তোমাৰ অধিকাৰ আছে এইখন ঘৰততো পদ্মৰ কোনো স্থান নাই চিৰজীৱন মই তোমাক তোমাৰ ল'ৰাৰ পৰা আঁতৰাই ৰাখিম মই এইটো ৰুমত থাকিব নোৱাৰিম মই য'ত আছিলোঁ তাতে থাকিম দিয়ক দুই তিনিদিনৰ বাবেহে আছো মা সুস্থ হ'লেতো উভতিয়ে যাম কোনো নাই দাদাৰ ওচৰত সেয়াই উপযুক্ত সময় দাদাৰ মন সলনি কৰাৰ দাদা দেখিছই দেখোন মই কাঞ্চনৰ ওচৰত ক্ষমা খুজিলো কিন্তু ওলোটাই মোক ভুল বুজিলে বৌয়ে কৰা ভুল ক্ষমা কৰি দিলে মুখে নপৰিলে তই যা ইয়াৰ পৰা তোৰ মুখ চাবলৈ মন নাই মোৰ বৌৰ ওচৰৰ পৰাই এপাক আহোঁ নাযাবি তালৈ আৰু তোৰ মুখ ৰাধিকাক কেতিয়াও নেদেখুৱাবি তোক কৈছো নহয় যা ৰুমৰ ভিতৰত সোমাই থাক এই সকলোবোৰ কাঞ্চনৰ বাবেই হৈছে পুনৰ সময় সলনি হ'ব কাঞ্চন তই নাভাবিবি খেলখন সম্পূৰ্ণৰূপে তোৰ হাতৰ মুঠিত অহা বুলি আকৌ আনিম মই মোৰ হাতৰ মুঠিলৈ অনিৰৱ ক কিয় তই একোৱে যেন নজনালি মোক চিন্তা নকৰিবি কাঞ্চনৰ দেউতাক বিয়াৰ কাৰণে মান্তি হ'ল আৰু তেওঁ বুজিছে ছোৱালীৰ ভৱিষ্যতৰ কাৰণে অধীৰৰ লগত কাঞ্চনৰ বিয়া হোৱাটোৱে ভাল থেংক ইউ জিষ্ণু থেংক ইউ কিয় ক'ব লাগে অ' বন্ধুক থেংক ইউ নকয় বুজিলি আৰু তোৰ কাৰণে মই এইখিনি কৰিব পাৰোঁ দে বাই এতিয়া কাঞ্চনৰ অধীৰৰ বিয়াখন কোনো ৰখাব নোৱাৰে কাঞ্চনে দেউতাকৰ কথাও পেলাব নোৱাৰে যিজন দেউতাকৰ বাবে তাই মোৰ লগত বিয়াত বহিছিল সেইজন দেউতাকৰ বাবে এতিয়া তাই অধীৰৰ লগত বিয়া হ'ব লাগিব কাঞ্চন নীৰৱৰ ৰুমলৈ গ'লনে অঁ গৈছে আৰু তুমি এতিয়া এইবোৰ কথা চিন্তা কৰি থাকিব নালাগে চিন্তা কিয় নহ'ব ইমান দিনে মই যিবোৰ কাম কৰিলোঁ মোৰ মনটোত শান্তি দিয়া নাই বহুত পাগলামি কৰিলোঁ মই নীৰৱ জীয়াই আছে বুলি মোৰ মনটোক বহুত ফাঁকি দিলোঁ এতিয়া সেই ভুল ভাগিল আপুনি যাওকচোন কাঞ্চন আৰু অধীৰক মই মাতিছোঁ বুলি কওক কিয় এতিয়া সময় আহি গ'ল সিহঁত দুয়োকে ন্যায় দিয়াৰ দুয়োৰে জীৱনলৈ সুখ ভটাই অনাৰ আৰু নীৰৱৰ অন্তিম ইচ্ছা পূৰণ কৰাৰ অধীৰ তোক আৰু কাঞ্চনক মাৰে মাতিছে এতিয়াই কিয় জানই দেখোন মাৰৰ আশা নীৰৱৰ শেষ ইচ্ছা পূৰণ কৰাৰ সেইবাবে হয়তো তহঁতক বিয়াৰ কথা ক'বলৈ মাতিছে তাৰমানে এইটো উদ্দেশ্যেৰে মোক ইয়াত ৰখা হৈছে চাওধি মই তোৰ কথা বুজো কিন্তু মই তোৰ হৈ মাৰক বুজাব নোৱাৰোঁ মানুহজনী দিনক দিনে অবুজ হৈ গৈছে তাৰমানে তুমি এইবোৰৰ কোনো প্ৰতিবাদ নকৰা মাক ক'বা আজি থাকক পাছত এই বিষয়ে মই কথা পাতিম
এইখিনিতো মোৰ হৈ তুমি মাক বুজাব পাৰিবা। হ'ব বাৰু, কাইলৈ মই যাব লাগিব। কলৈ যাবি? মই য'ত কাম কৰিছিলোঁ তাত অলপ আধৰুৱা কাম আছে, সেইখিনি কাম কৰি মই উভতিব পাৰিম। আৰু মাক ক'বা এই বিষয়ে আহিয়ে মই কথা পাতিব পাৰিম। দেখা নাই কি পৰিণাম ভুগিব লগা হৈছে এইৰ বাবে? মই তোক এই ঘৰৰ পৰা বাহিৰ কৰি দিম বুলি ভাবিছো। মই চাওঁ মোৰ আশ্ৰয় অবিহনে তাই কেনেকে জীয়াই থাকে। তুলসী, কি কৈছে তোমাৰ দাদাৰা এইবোৰ? যাবা ঘৰৰ পৰা ওলাই। বৌ, মোক ক্ষমা কৰি দিয়া। যি ভুল কৰিছিলো অজানিতে কৰিছিলো, আৰু কেতিয়াও এনেকুৱা ভুল নকৰো। তাৰমানে তুমি মানিলা তুমি ভুল কৰিছা? অ, মানিছো মানিছো। কি কি ভুল কৰিছা কোৱাচোন, দিয়া তোমাৰ ভুলৰ লিষ্টখন, মই কওঁ। প্ৰথম ভুলটো হ'ল বিয়াৰ আগতে কাঞ্চন আৰু অধীৰৰ সকলো কথা জানিও তুমি আমাৰ পৰা লুকুৱাই ৰাখিছিলা। দ্বিতীয়টো ভুল কৰিছা তুমি, পদ্মই বনোৱা অধীৰৰ ভিডিঅ'টো মোৰ সন্মুখত ওলোটাকৈ উপস্থাপন কৰি। ৰাধিকা, এই ভুল উলিয়াবলৈ গ'লে ৰাতিপুৱাই যাব। বাদ দিয়া, তুমি ৰেষ্ট লোৱা। অযথা সময় নষ্ট কৰি একো লাভ নাই। অযথা সময় নষ্ট কৰিবলৈ তুলসীক মোৰ সন্মুখত মই সহ্য কৰি থকা নাই। এই ভুলৰ শাস্তি দিবলৈহে তাইক মই ইয়াত ৰখাব খুজিছোঁ। প্লিজ বৌ, দয়া কৰা মোক। তুমি মোক ঘৰৰ পৰা উলিয়াই দিলে মই কলৈ যাম? কোনে ক'লে তোমাক মই তোমাক ঘৰৰ পৰা উলিয়াই দিম বুলি? তোমাৰ শাস্তি এয়াই হ'ব যে তুমি এইখন ঘৰতে থাকিবা। ৰাধিকা, তুমি কি কৈছা? তুমি মোৰ ঘৰ ভাঙি বৰ আনন্দ পাইছিলা নহয়? এতিয়া চাবা তোমাৰ সন্মুখতে কেনেকে মই মোৰ ঘৰখন আকৌ গঢ়িম। তুমি কাঞ্চনৰ নিচিনা লক্ষ্মী বোৱাৰীৰ লগত যি খেল খেলি তাইক ইমান বেয়া অপযশ দিছিলা, চাই থাকা তোমাৰ সন্মুখতে কেনেদৰে মই তাইক আকৌ এইখন ঘৰৰ লক্ষ্মী বোৱাৰীৰ নিচিনাকে সন্মানেৰে ৰাখিম। তুমি চাব লাগিব আমাৰ এই ঘৰখনৰ মানুহবিলাকে হাঁহি ধেমালিৰে দিন পাৰ কৰিব, আৰু সেয়াই হ'ব তোমাৰ শাস্তি। আমাক দুখ দি তুমি যি সুখ পাইছিলা, এতিয়া আমাৰ সুখ দেখি সেই দুখ তুমিও পাব লাগিব। শুনিলিনে বৰে কি ক'লে? যায় দিয়া। শুনা তুলসী, আৰু এটা কথা মই তোমাক সকীয়াই দিওঁ। তুমি ভুলতো যাতে মোৰ পাকঘৰত নুসুমোৱা। কি ঠিক কোন মুহূৰ্তত তুমি কাৰ খাদ্যত বিহ মিহলাই খুৱাই দিয়া? মই কাইলৈ মোৰ কাম কৰা ঠাইলৈ যাম। অলপ সাৱধানে চলিবা পেহীৰ পৰা। চিন্তা নকৰিবা অধীৰ,
পেহী আৰু এতিয়া মোক একো কৰিব নোৱাৰে। অৱশ্যে এটা কথা ভাল হ'ল, পদ্মই আৰু এখন ঘৰত কেতিয়াও খোজ দিবলৈ সাহস নকৰে। তুমি মাৰ্গা ভাল নোহোৱাকৈ যাব ওলালা যে। মই উভতি আহিম, তাত অলপ কাম আছে। পেহীৰ পৰা বাৰু ভয় নাই, কিন্তু মাৰ পৰা কেনেকৈ হাত সাৰিব? মায়ে আগতে তোমাৰ ওপৰত শাৰীৰিক নিৰ্যাতন চলাইছিল আৰু সেই নিৰ্যাতন এতিয়াও চলিব, কিন্তু শাৰীৰিক নহয়, মানসিক। এইবাৰ মায়ে তোমাক আৱেগৰ জালত বান্ধিব বিচাৰিব, আৱেগিকভাৱে তোমাক ভাঙি পেলাব, বাধ্য কৰাব যাতে তুমি নীৰৱৰ অন্তিম ইচ্ছা পূৰণ কৰা, কিন্তু তুমি মাতি নহবা। আমাৰ বিয়া এতিয়া অসম্ভৱ। যদি এই বিয়া হয়, তেতিয়াহ'লে যিবোৰ মানুহে আমাৰ গাত কলংক সানিছিল, যিবোৰ মানুহে কৈছিল নীৰৱৰ লগত বিয়াৰ পাছতো আমি অবৈধ সম্পৰ্ক চলাই গৈছিলোঁ বুলি, সেইবোৰ মানুহ শুদ্ধ বুলি প্ৰমাণিত হ'ব। তাৰমানে এতিয়াও সময় আছে। যদি ইচ্ছা কৰা, তুমি তোমাৰ দেউতাক কেতিয়াও বচাব পাৰা। কেতিয়া আহিব সি? আজি। আজিয়ে তোমাৰ অন্তিম সুযোগ। আজিৰ পৰা কিন্তু তুমি কোনো ধৰণৰ সুযোগ নোপোৱা। কোৱা, পাৰিবা নে নাই? পাৰিম। আৰে, ইমানটা ডাঙৰ কাম কৰিবলৈ গৈ আছা, এনেকৈ কয় নেকি? পাৰিম। সাহস দেখুৱাই কোৱা, চকুত চকুত হৈ। এতিয়াহে লাগিছে পাৰিবা বুলি। মুঠতে তুমি অধীৰ আৰু কাঞ্চনৰ বিয়াখন ভাঙিবই লাগিব। মই জানো তুমি পাৰিবা। কি চিন্তা কৰিছে মায়া? কি ঠিক, আজিৰ দিনটো তোমাৰ দৰিদ্ৰতাৰ সংক্ষিপ্ত দিন হ'ব পাৰে। মায়া জালত এনেকৈ ফচোৱা অধীৰক যাতে সি তোমাক বিয়া কৰাবলৈ বাধ্য হৈ যায়। অধীৰ বৰ ইমোশ্যনেল ল'ৰা, ইমোশ্যনত অতিবাহিকৈ জানিবা তোমাক পত্নীৰ মৰ্যাদা দিবলৈ বাধ্য হৈ যায়। কিমান ধনী মানুহ সিহঁত তুমি জানা? এতিয়া একমাত্ৰ সন্তান অধীৰ, তাৰ পত্নী হ'ব পাৰিলে তোমাৰ জীৱনৰ সকলো অভাৱেই নাইকিয়া হৈ যাব, আৰু তোমাৰ দেউতাৰ ট্ৰিটমেণ্টো তুমি ভালদৰে কৰিব পাৰিবা বিনা কষ্টতে। যোৱা এতিয়া, মায়াজাল কেনেকৈ পেলাবা তাৰ পৰিকল্পনা কৰা। চিন্তা নকৰিবা, মই ইয়াৰ সকলো ব্যৱস্থা কৰিছোঁ। আজিৰ পৰা অধীৰৰ জীৱন সলনি হ'ব, চিৰদিনৰ বাবে কাঞ্চন তাৰ জীৱনৰ পৰা আঁতৰি যাব। চাওক, এফালৰ পৰা চিন্তা কৰিবলগীয়া একো নাই, ফিজিকেলি তেওঁ সুস্থ, কিন্তু তথাপিও চিন্তা নোহোৱাও নহয়। আপুনি কি ক'ব বিচাৰিছে? চাওক, তেখেত ফিজিকেলি সুস্থ, কিন্তু মেণ্টেলি নহয়। মানে? মানে যিহেতু তেখেতৰ হাৰ্টৰ প্ৰব্লেম, আৰু আমাৰ হাৰ্টৰ লগত মাইণ্ডৰ বহুতো সম্পৰ্ক আছে। আমাৰ চিন্তাধাৰা, আৱেগ, এইবোৰৰ বহুতো প্ৰভাৱ হাৰ্টৰ ওপৰত পৰে। সেইবাবে মই এটা কথাই ক'ব খোজোঁ, যেতিয়ালৈকে তেখেতৰ হাৰ্ট সুস্থ হৈ থাকিব, তেখেতো সুস্থ হৈ থাকিব। এইটো ক্ষেত্ৰত মই কোনো ধৰণৰ ৰিস্ক ল'ব নোৱাৰোঁ। তেখেতে যাতে কোনো ধৰণৰ দুখ নাপায় আৰু যাতে অতিৰিক্ত মেণ্টেল প্ৰেছাৰ ফেচ কৰিবলগীয়া নহয়, সেইখিনি আপোনালোকৰ দায়িত্ব। তেওঁক যাতে অনবৰতে ফূৰ্তিত ৰাখে, অন্ততঃ 10-15 দিনৰ কাৰণে হ'লেও এই কামটো কৰিবই লাগিব, নহ'লে কিন্তু ঔষধেও কাম নকৰিব।
হব দিয়ক, আপুনি চিন্তা নকৰিব, আমি মাৰ যত্ন ল'ম। ঠিক আছে, তেনেহ'লে মই আহিছোঁ। আহক। চিন্তা নকৰিব দেউতা, মা সুস্থ হৈ উঠিব। অঁ দেউতা, তুমি চিন্তা নকৰিবা, আমি আটাই মিলি মাক সুস্থ কৰি তুলিম। মৰমী, কাঞ্চন শহুৰেকৰ ঘৰলৈ গৈছে নেকি? অঁ বাইদেউ। কিয় গৈছে? কিবা লেঠা চেঠা লাগিছে নেকি? লেঠা একোতো হোৱা নাই কাঞ্চনৰ। আপুনি কি কৈ আছে বাইদেউ? এ, তয়ো বৰ আজলী, গাভৰু ছোৱালী, ডেকা বয়সতে বিধৱা হ'ল, তাতে আকৌ সেইখন ঘৰতে তাইৰ প্ৰেমিকজনো থাকে, গতিকে ভাবিলোঁ এইটো হ'লেই নেকি, সেইকাৰণেই লৈ গ'ল। কি কথা কৈছে আপুনি, ভালে ভালে ইয়াৰ পৰা যাওক, কাঞ্চনৰ দেউতাক আহিলে কথা বেয়া হৈ যাব। খং কিয় কৰিছ? বেচেৰীজনীৰ কথা চিন্তা কৰোঁ কাৰণেহে কৈছোঁ, তাই ভালে কুশলে থাকিলেই হ'ল আৰু। সকলো জানোৱেই দেখোন, আৰু কাঞ্চনকতো তহঁতে ভালদৰে জান, তাৰ পাছতো তাইৰ বিষয়ে ইমান বেয়াকৈ কেনেকৈ ভাবিব পাৰ? ভবা নাই অ, মোক জানো কেতিয়াবা আনৰ বিষয়ে বদনাম গাই থকা তই শুনিছ, বেলেগৰ মুখত শুনিলোঁ কাৰণেহে সুধিলোঁ। হেৰি নহয়, কাঞ্চনে হেনো সৰুটোৰ লগত বিয়া হ'ব, ভালেই চিন্তা কৰিছে, এনেদৰে বিধৱা হৈ থাকিলে আমিয়ে দুখ পালোহেঁতেন, বেচেৰীজনী ভালেই হওক দে, গিৰিয়েকৰ মৃত্যুৰ পাছত এনেদৰে দেউৰেকৰ লগত বিয়া পাতি দিয়াটো আজিৰ কথা নে, আগৰে পৰাই সমাজত চলি আহিছে। হ'লেও দেচোন, এতিয়া গাঁৱত কাঞ্চনৰ বহুত বদনাম হৈছে, কৈও শেষ কৰিব নোৱাৰি। তোমালোকৰ কাম বন নাই নেকি? কাঞ্চন মোৰ ছোৱালী, তাই কেনেকুৱা তাৰ সংজ্ঞা তোমালোকে নিৰূপণ কৰিব নালাগে। কাঞ্চনৰ বিষয়ে চিন্তা কৰিবলৈ মই আছো, তোমালোকে তাইৰ চিন্তা কৰিব নালাগে। নহয় মানে দাদা, মোৰ ছাগলীজনী হেৰাইছে, মই বিচাৰি এইখিনি পালোহি, ৰ'বচোন মই বিচাৰি আহোগৈ। দাদা ক'ৰবালৈ যায়? ক'বানে তুমি ও কাঞ্চন?